আমি এটা ওরা আছে বর্তমান বিল্লটা শিখিবো কারণে সেটাও শিখব সাদরর খেমেকা আসল খনে মাতে আউহিত জুনা ককে মই সমুকু এসা আগিরে ধুনিয়াকে পানি খিসিছে না কোনত এই নাও বৈঠাটো ভালকে মাও এতিয়া আহি পালো শিপায় বর্তমান আমি এটা কৈছো ভেবেলি পাত শিখিবৰ কাৰণে প্ৰাণতে তুমি অংকিতা দুচকু তোমাক আকৌ তুমি দিলা দিলা ভেবেলি লতা শিকি আছো এতিয়া ও জিয়া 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 বাখনা পাইছেনে ভেবেলি লতা মোৰ হেঙুলিয়া মনে ভেবেলি লতা কোনে কোনে কি কৈ খায় জনাবচোন বাৰু এই লকডাউনৰ টাইমত ভেবেলি লতা ঢেকীয়া কচু গাঁৱলীয়া খাদ্য সবচে ভাল চাওক ভেবেলি লতা এইফালে ছিগিয়ে আছে আজি ভেবেলি লতা কি হ'ব বৰা ভেবেলি লতা কায়েম আছে এখন কচু পাতত দিম ন আৰু ঢেকীয়া আছে বাৰু ঢেকীয়াটো ছিগিম দেখুৱাম আপোনালোকৰ জিলিকা তৰা কাষৰতে আহি ৰলেহি মই চমকো পৰশৰ মতে কি জানো মায়া সদা গৈ আছো বৰ্তমান এতিয়া আকৌ ঢেকীয়া ছিগিবলৈ কাৰণে তাৰপিছত কাটিম কচু চব ব্ৰহ্মপুত্ৰ পাৰে পাৰে গৈ আছো বৰ্তমান কলৈ ব্ৰহ্মপুত্ৰ পাৰে পাৰে ডিব্ৰুগড়লৈ গৈ আছো অতি শীঘ্ৰে পামগৈ আৰু এতিয়াও পোৱা নাই ব্ৰহ্মপুত্ৰখন পাৰ হৈও পোৱা নাই পাৰ হ'লোঁ বাৰু আৰু এখন সৰু ব্ৰহ্মপুত্ৰ আছে অকণমান মাছ চাছো থাকিব পাৰে দেই চাব ভাল মতে যি জংঘলে জংঘলে ঘূৰি ফুৰিছো একে এনাকণ্ডাও ওলাব ভাল মতে দেই সাৱধানে এতিয়া আমাৰ হৈ গ'ল বৰ্তমান এতিয়া আকৌ ঘৰলৈ যাওঁগৈ আৰু কচু কাটি হ'ল ঢেকীয়াও ছিগি হ'ল এতিয়া গৈ আছো ঘৰলৈ আৰু ভেবেলি লতা বাৰু ছিগা হৈ গ'ল এইটো তিনিবিধ হ'ল নহয় ভেবেলি লতা কচু ঢেকীয়া এতিয়া গৈ আছো আৰু ঘৰলৈ আৰু
그녀 사투리 제가 여러분.